Hello everyone, মই নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো মই কিচেনত আৰু আজি খাজত কি বনাও আপোনালোকৰ সৈতে শ্বেয়াৰ কৰো বুলি ভাবিছো তো বেক কেমেৰা কৰি দেখাই আছো তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব কি বনাও আপোনালোকক দেখাই আছো তো ফাৰ্ষ্ট মই আনিছো এয়া কচু কিনি আনিছো তো কচু বনাম তো কচু কিনি আনিছো এতিয়া কচু বনাম দাইলৰ লগত তো কচু কিটা গুছাই মেলি ৰেডি কৰি লও আৰু দাইলখিনি ধুই মেলি ৰেডি কৰি লও তাৰ পিছত আৰু আনিছো মই এইপিনে ইয়া ঢেকিয়া লৈ আহিছো ঢেকিয়াখিনি আসলতে মই কালিয়া আনিছিলো যোৱাকালি আনিছিলো কিন্তু বনাবলৈ টাইম নহল গতিকে আজি ঢেকিয়া শাক বনাম বুলি ভাবিছো আৰু ঢেকিয়া শাক কিহৰ লগত বনাও কেনেকৈ বনাও সেইখিনিও দেখাম আৰু কচুখিনি আগতীয়াকৈ গুছাই মেলি ৰেডি কৰি লওঁ দাইলৰ লগত বইল হ'বলৈ দি দিওঁ তাৰ পিছত ঢেকিয়া শাকখিনিও কাটি মেলি ৰেডি কৰি লওঁ তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব ঢেকিয়া মই কিহৰ লগত বনাও দেখাই থাকিম তো এতিয়া ফাৰ্ষ্ট মই দাইলৰ লগত বইল হ'বলৈ দিওঁ কচু তাৰপিছত মই তেল মাৰি দিম আৰু ঢেকিয়া শাক কিহৰ লগত বনাম স্পেচিয়েলকৈ মই দেখাম আৰু তেনেকৈ বনালে খাই না বহুত বেছি ভাল লাগে যদিহে আপোনালোকে তেনেকৈ বনাই খাই পোৱা নাই তেতিয়াহ'লে ট্ৰাই কৰি চাব পাৰিব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তেতিয়া আপোনালোকে গম পাব যে মই ঢেকিয়া কিহৰ লগত বনাম তো মই দাইল যেতিয়া বনাওঁ এনেধৰণে বৈয়ামটো মুখনিখনেদি মই মানে জোখ কৰি পেলাই দিওঁ এতিয়া দাইলখিনি ধুনীয়াকৈ ধুই কচুৰ লগত গেছত উঠাই দিওঁ বইল হ'বলৈ তাৰপিছত ঢেকিয়াখিনি কাটি মেলি ৰেডি কৰি লওঁ এয়া আৰু এই কচু জাত না দাইলৰ লগত দিলে খাবলৈ ইমান বেছি সোৱাদ হয় বহুত ধুনীয়াকৈ গলি যায় আৰু বহুত বেছি সোৱাদ হয় গতিকে কচুকেইটা মই বাকল এৰুৱাই লওঁ আৰু এইবোৰ কচু না মানে কি গুচাবই নালাগে ৰুকি দিলে বাকলটো বহুত ধুনীয়াকৈ গুচি যায়গৈ এয়া গৈছে ধুনীয়াকৈ ৰুকি দিছোঁ মাত্ৰ মই আৰু এতিয়া আমাৰ ইফালে আহিছে বৰষুণ ডাঙৰ কৰি বৰষুণ আহিছে এয়া মোৰ কচুৰ বাকল এৰুৱা হৈ গ'ল ফাৰ্ষ্ট ভাবিছিলোঁ দুটা দিম বুলি কচু যিহেতু এবাৰৰ কাৰণেহে বনাম দাইল সেইকাৰণে কিন্তু এতিয়া ভাবিছোঁ এই কচুবোৰ না থ'লে বেছি দিন নাথাকে গতিকে যদি বেয়া হৈ যায় তাতকৈ গোটেইখিনি দি দিয়াই ভাল হ'ব তো 5টা কচু আছে গোটেইকেইটা দিছোঁ আৰু কাটি নিদিওঁ এনেধৰণে বহুত ধুনীয়াকৈ গলি যাব তো এতিয়া ইয়াতে কুকাৰত দাইলখিনি ধুই মেলি ৰেডি কৰি ল'লোঁ আৰু এতিয়া কচুকেইটা দি দিওঁ আৰু দি দিছোঁ দাইল বইল কৰোঁতে মই দিয়ে দিওঁ এয়া জলকীয়া 3টা দি দিছোঁ জলকীয়া ফালি পিনি দাইলৰ লগতে দি দিম বইল হ'বলৈ আৰু লগতে দাইল বইল কৰোঁতে দি দিম নিমখ
তো এতিয়া দাইলখিনি বইল হ'বলৈ দি দিলোঁ আৰু দাইলখিনি বইল হোৱাৰ লগে মই ঢেকীয়াখিনি কাটি মেলি ৰেডি কৰিলোঁ। তো এতিয়া ঢেকীয়াখিনি কাটি মেলি ৰেডি কৰি ল'লোঁ। এইফালে পিঁয়াজ আৰু জলকীয়াও কাটি ৰেডি কৰি ল'লোঁ আৰু দাইলখিনি চিটি মাৰিলে চিটিটো খোলালৈকে মই ঢেকীয়াখিনি ভাজি লওঁ আৰু এইপিনে কেৰাহী বহাই দিলোঁ। তো এইপিনে কেৰাহী উঠাই দিলোঁ গেছত। এতিয়া ঢেকীয়াখিনি ভাজা আৰম্ভ কৰোঁ। তো এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি দি দিওঁ। আৰু তেল অলপ বেছিকৈ দি দিছোঁ মাংস বনোৱাৰ দৰে, কাৰণ ঢেকীয়া ভাজিত যেতিয়া তেল অকণমান বেছিকৈ দিয়া যায় তেতিয়াহ'লে ভাজিখিনি খাবলৈ বহুত ধুনীয়া সোৱাদ হয়। তো এইপিনে মই বনাই আছোঁ কণী অমলেট আৰু এতিয়া মই পিঁয়াজখিনি ভাজি ল'লোঁ। পিঁয়াজখিনি অলপ বেছিয়ে ফ্ৰাই হৈ গ'ল আৰু পিঁয়াজৰ লগতে তেলতে মই হালধি আৰু নিমখো দি দিলোঁ একেলগে। আৰু এতিয়া এইপিনে ৰাখি থোৱা পিঁয়াজ আৰু জলকীয়াখিনি তেলত ভাজি ল'লোঁ আৰু পিঁয়াজ আৰু জলকীয়াৰ লগতে তেলতে মই হালধি আৰু নিমখো দি দিলোঁ। গতিকে পিঁয়াজখিনি বেছি ৰঙা ৰঙা দেখিছে। আৰু এইপিনে এতিয়া ঢেকীয়াখিনি দি দিওঁ। পিঁয়াজখিনি ভাজা হৈ গ'ল। তো এয়া চাওক, মোৰ ঢেকীয়াখিনি ধুনীয়াকৈ খাব পৰাকৈ ভাজি ল'লোঁ আৰু এতিয়া ঢেকীয়াৰ লগত মিক্স কৰোঁ। তো এয়া ঢেকীয়াৰ লগত মই মিক্স কৰিম 2টা কণী। তো এয়া মিক্স কৰি দিলোঁ। এতিয়া ঢেকীয়াৰ লগত কণী মিক্স কৰি দিলোঁ আৰু তো এয়া ঢেকীয়াৰ লগত কণী মিক্স কৰি দিলোঁ আৰু এতিয়া অলপ সময় ভাজোঁ কণী মিক্স কৰি, তাৰপিছত নমাই দিম খাব পৰাকৈ ৰেডি। এয়া এইপিনে মোৰ হৈ আছে কচু আৰু দাইল, মানে দাইলৰ লগত কচু। তো উতলিবলৈ লৈছে আৰু অলপ পানী কমি গ'লে নমাই দিম, খাব পৰাকৈ ৰেডি হৈ যাব। চাওক, মোৰ কচু আৰু ধুনীয়াকৈ গোটা দাইল হৈ গ'ল, খাব পৰাকৈ ৰেডি। এতিয়া ভাত খাবলৈ লওঁ। এতিয়া মোৰ গোটেইখিনি বনাই মেলি ৰেডি হৈ গ'ল আৰু এতিয়া ভাত খাবলৈ লওঁ। তাৰ আগতে ভাবিছোঁ ভিডিঅ'টো সামৰণি কৰোঁ। তো এতিয়া মোৰ গোটেইখিনি বনাই মেলি ৰেডি হৈ গ'ল আৰু ভাত খাবলৈ লওঁ। এতিয়া তাৰ আগতে ভাবিছোঁ ব্লগটো সামৰণি কৰোঁ, তাৰপিছত ভাত খাবলৈ ল'ম। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে। যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে ফেচবুকত চাই থাকে, মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'বোৰ চালে আপোনালোকে লাইক এটা কৰি দিব ফেচবুকত। আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব। ইনষ্টাগ্ৰাম ID হৈছে Pooja Das 884 আৰু মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে Pooja Das Morigaon আৰু ফেচবুক পেজটোতো Pooja Das বুলিয়ে আছে। তো ইমানখিনি আপোনালোকৰ পৰা সহায় পালে ভাল লাগিব, গতিকে আপোনালোকে ছাপোৰ্ট কৰিব মোক, যাতে মই আগবাঢ়ি যোৱাত আপোনালোকৰ পৰা সহায় পাওঁ। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই, গুড নাইট, লাভ ইউ অল।